ৰুৱা তো তাতে পকাহ পাব লাগে অ এটো বিগম গৈ আছে ৰুই আছে বিগম হৈছে নে অ বাও হাতে ৰুই আছে অ অ মজাকে দেখাব দে অ এয়া গাইস দেখি জনা পাই আজি মানে ৰুনি আহিছে গতিকে মই তালে এটা যাম আৰু এয়া অকন মানে অৱস্থাটো থৈ দিছো দেই এডো পানাৰ তামলটো থৈ দিছো মানে লৈ গলে মানে ভাল পায় কিবা এটা মানে কয় যে কিবা এটা লৈ আহিবি ভাল পায় বোলে সেইকাৰণে লৈ গৈছোঁ গতিকে মই এতিয়া যাম ডেকেৰি গাঁও ডেকেৰি গৈছো ব্লক ভিডিঅ'টো ষ্টাৰ্ট এইখন আজিও লৈ আহিছোঁ খুৰাৰ চাইকেলখন এতিয়া এই চাইকেলটো ল'ম আইতা ধুনীয়াকৈ লাহে লাহে গৈ থাকিম ৰাস্তাটোতো দেখিছে ৰাস্তা বহুত বেয়া আইতা দুজনীও আহি আছে সিদিনাখন যে দেখিছিলোঁ আৰু গাইছ ক'ব নালাগে আমাৰ গাঁৱৰ ৰাস্তা এইটো দেখিছে নহয় এই দুটাহঁতৰ দোকানখন এইখন এইখন দোকানখন আমাৰ খনিবৰীয়া বজাৰ এইফালে যায় আপোনালোকক দেখাইছোঁ মানে আগত এইফালে যায় ৰাস্তা মানে খুবেই বেয়া দেই আমাৰ এইফালৰ ৰাস্তাবোৰ গৈ আছোঁ আৰু মানে আমাৰ ঘৰৰ পৰা প্ৰায় 3 কিলোমিটাৰ 3.5 কিলোমিটাৰমান হ'ব আমাৰ ঢেকীগাঁৱৰ বাগানখনত গতিকে বাগানলৈ যাম যি তাত মানে আমাৰ খেতি কৰি আছে গতিকে ৰোৱনীও আহিছে বোলে সেইকাৰণে শুনিলোঁ আৰু যাওঁ মামাই ক'লে যে যাবি বুলি এপাক গতিকে গৈ আহোঁ আমাৰ ৰাস্তা চাস্তাবোৰ খুব বেয়া দেখিছে নহয় গাইছ বহুত বেয়া মানে কি ক'ব আৰু বেয়া মানে কি আজি প্ৰায় 1.5 বছৰমানেই হ'ল ৰাস্তা চাস্তা ভাল কৰাই নাই কেতিয়া জানো কৰিব এইটো অমৃতপম পাব্লিক স্কুল আৰু পাই গ'লোঁ বৰিগাঁও বৰিগাঁও পাই গ'লোঁ আৰু বৰিগাঁৱৰ ৰাস্তা হয় কি মানে একেটা ৰাস্তাই আৰু সেইকাৰণে মানে একেই আৰু অৱস্থা হৈ আছে আৰু এইফালৰ আপোনাক মানে ঘটনা এটা কওঁ দেই এইটো দেখিছে এইখিনিতে মানে এবাৰ চাইকেললৈ চুচৰি পৰি গৈছিলোঁ মই আৰু এটা ল'ৰা দেই এই জেগাটোলৈ মানে কেতিয়াবা বহুত মনত পৰে দেই আৰু গাইজ এইখন হৈছে নৰুৱা থানৰ গেট এই গেটখন সেই ঢেকীগাঁও আৰু ঢেকীগাঁৱৰ এইটো দেখিছে নহয় মানে মজা পথাৰখিনি একদম পূৰা সেউজীয়া হৈ আছে সেইফালে ৰুইও আছে সেইফালে আমাৰ কঠীয়া মাৰি আছে মানে মজা আৰু একদম পৰিৱেশটো এবাৰ আহিলে মানে ভাল লাগে গাঁৱৰ পৰিৱেশটো মজা মানে ভাল লাগে আৰু আজি বতৰটো ইমান ঠাণ্ডাও নহয় মানে গৰমো নহয় ঠিক থাকে আৰু মানে ৰ'দ নাই যে সেইকাৰণে কামবিলাক কৰি ভাল লাগে আহি পালোহি আৰু সেইফালে ৰোৱনী লাগি আছে এতিয়া আমি তালৈ যাম ৰাস্তাটো দেখিছে নহয় একদম মানে পূৰা বোকা বোকা চাৰ এইটো আমাৰ ভাইটি খুৰা চা চিনাকি এটা হৈ দিওঁ চা এইফালে গৈ দিয়া কাপাক চাওঁ এয়া আমাৰ ভাইটি খুৰা হেৰি আজি কেইজন লাগিছে ভাইটি খুৰা খুব ভাগৰ লাগিছে মানে ইমান কাম কৰি আছে ৰাতিপুৱাৰ পৰা একো হোৱা নাই বোলে সেইকাৰণে মানে ভাগৰ লাগি আছে মোক কৈছে বোলে আগৰ বিক্ৰম নাই বোলে গাইছে এটা মানে কি হয় যেতিয়া মানুহবোৰ অলপ ডাঙৰ হৈ যায় ন তেতিয়া অলপ মানে চেঞ্জ হৈ যায় দে চাগে মই তেনেকুৱা হৈছোঁ বুলি ভাবে কিন্তু মইতো একেই আছোঁ আপোনালোকে জানে মই কিমান মানে ফটুৱা জমনি তমনি কৰি থাকোঁ কিন্তু মানে এইবিলাক মোৰ মনত ভাব নাই দেই মই একেই আগৰ পৰা একেই এতিয়াও একেই কাৰণ চেঞ্জ হৈ যাব নালাগে জীৱনটোত সেইটোৱে আৰু বাগানখন দেখিছে নহয় একদম মজাকৈ আৰু পাতবিলাক হৈছে আৰু অলপ অলপ এইখিনি কালি ইয়াৰ বাগানৰ পাত ছিঙিলে ন আজি ছিঙিব লাগিছিল আজি নহ'লে নেকি সময়টো মিলাব পৰা নাই তাতে এইবোৰ দেখিলে একদম মানে বাহিৰে বনাইছে আৰু শাকুৰ নিচিনা এছে পথাৰত হাল মাৰিলে মজাকৈ হাল চাল মৰা হৈ গ'ল এইফালে আৰু এইটো এয়া কঠীয়া আনি থৈছে ইয়াৰ ৰোৱা নাই এয়া কালি চাগে ৰুব আৰু সেইফালে ৰুই আছে আমি তাই তাত গৈ দেখাই আছোঁ কেইজন ৰোৱনী লাগি আছে আৰু তেতিয়াহে গম পাব ন মানে মজাকৈ তেওঁলোকৰ ৰোৱাটো ষ্টাইল এটা আছে কিমানটো কিমানটো গেপত তেওঁলোকে ৰুৱে এটা জোখ এটা আছে সেই জোখটো মই দেখাম ৰ'ব তাত গৈ মানে আহি পালোহি পথাৰত আৰু আমাৰ একদম পূৰা লাগি আছে ৰোৱনীয়ে একদম ধুনীয়াকৈ ৰুই আছে এটা এটা ডিষ্টেঞ্চত মানে মজাকৈ ৰুই আছে নানী কেনেকুৱা লাগিছে আজি ৰুই আৰু ভাল লাগিছেনে নানীয়ে কত ভাল লাগিছে আজি গৰমটো কেনেকুৱা আজি গৰম কি ঠাণ্ডা লাগি আছে হয় নেকি ঠাণ্ডা আনি দিছিলি যে মজাকৈ ৰুই আছে এটা তাৰ পূৰা ডিষ্টেঞ্চ একদম মানে এটা এটা জোখত ৰুই আছে আৰু গাইছ মানে এই দেখিছে নহয় ই মানে পথাৰত হেৰি ৰোৱনী কৰিব আহিছিলে কিন্তু কি ৰোৱনী নকৰিলা যে এইডৰা পৰা এনেকুৱা ৰোৱা হৈ গ'ল দিছে দেখুৱা
এইটো রেল লাইন রেল লাইনৰ এনেকুৱা হেৰি আছে তাৰ গৰু ইয়াত আছে বাছ বুজিছে তাৰ গৰু ইয়াত আছে এইটো বহি আছে ৰ আগাইছে মজাকে ৰুই আছে এয়া নানি একদম মানে পুৰা চিনেমেটিকৰ নিচিনা হৈছে পুৰা ধুনীয়া কিউট লাগি গৈছে একদম দেখি হিন্দীত ক অলপমান গৈ মই ৰুই চাই এবাৰ মই পাৰো কি নাই মানে বেছিভাগ ছোৱালী মানে ভালকৈ ৰুৱে কিন্তু ল'ৰা মানে চাওঁ কেনেকৈ মই এপাক ৰুৱে হ'ব ৰ'ব এপাক তালৈ গৈ লওঁ এতিয়া মই অলপ নামিলোঁ ৰ'ব বোকাত ৰ'ব নামি লওঁ অকণমান ইয়াৰ বেছি নৰোঁ অলপমান ৰুই লওঁ ৰ'ব এয়া কঠীয়াটো লৈ লৈছোঁ এৰিছোঁ নহয় এটাই লৈছোঁ এটা এটাই ৰুম মানে ইমানকৈ নাজানো এইবিলাক এক্সপিৰিয়েঞ্চ নাই ন এইটো এনেকৈ দি গোচটো এনেকৈ ধুনীয়াকৈ মাৰিব লাগিব ন তলত ৰ'ব ৰোৱাটো একদম মজা হৈছে একদম ধানৰ নিচিনা এটা ৰোওঁতে ইমান টাইম লাগিছে ভৱিষ্যতে একো নোৱাৰিম চাগে এয়া ৰুই দিলোঁ মজাকৈ আৰু এটা ৰুব লাগিব ৰ'ব এইকেইটা অঁ মজা পাইছোঁ দেখোন ন ভৱিষ্যতে আৰু পাৰিম চাগে ৰুবলৈ পুৰা মজাকৈ ৰুই আছে একদম অ' ভাল লাগিছে দেই আজি পৰিৱেশটো মানে চাই কিবা এটা ভাল লাগিছে মানে আজি আৰু মই গাই চাই আহি গৈছোঁ ভিডিঅ'টো মানে ভাইটি খোৰাক দিছোঁ কৰিবলৈ মই এতিয়া এইটো লৈছোঁ কঠীয়া এইখিনি লৈ লৈছোঁ অলপ অলপ ৰুই যাওঁ আৰু ভাইটি খোৰাক ধুনীয়া ধুনীয়াকৈ দেখাই থাকিব আপোনালোকে চাই থাকিব হা অলপমান এইফালে দেখাওক ভাইটি খোৰাক ৰোৱাটো তাতে প্ৰকাশ পাব লাগে অঁ এইটো বিক্ৰম গৈ আছে ৰুই আছে বিক্ৰম হৈছেনে অঁ বাওঁহাতে ৰুই আছ সিহঁতৰো উঠালে সিহঁতৰো ফটো উঠালে চবৰে ফটো উঠাই দিছে অঁ বিক্ৰম বঢ়িয়া লগাইছে ন তোৰ কাষত কোনে লগাইছে সিফালে ছোৱালী হয় জানো জানো দেখাই আছে মই এতিয়া এইটোহে কাম কৰি থাকিব লাগিব ন আহিছে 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 মজা আহিছে মজা আহি আছে দেখুৱাই আছে তো আগাইছে আমাৰ এই বাগানৰ এইফালে দিয়ে মানে ট্ৰেইন এখন যায় ট্ৰেইন এখন নহয় বোলে মানে ট্ৰেইন গৈয়ে থাকে এইখন ট্ৰেইনৰ ইঞ্জিনখন মানে মই এতিয়া যাওঁ ঘৰলৈ যাওঁ দেৰি হৈছে মানে আৰু এতিয়া গ'লে আকৌ হেৰি কামো আছে অলপমান কাম চাম কৰি লৈ গতিকে আপোনালোকে মোৰ ভিডিঅ'টো যদি চাই ভাল পালে প্লিজ লাইক আৰু ছাবস্ক্ৰাইব কৰিব নাপাৰিব থেংক ইউ বাই